আছে গৰু নাবাই হাল, থকাতকৈ বেছি দিয়াই ভাল। জীৱনটো হৈ গ'ল জঞ্জাল, ভাবিছোঁ মৰি যোৱাই ভাল। ঐ ভোলা, কি ট্ৰেজেডি ফালি আছা? কি টেনচন হ'ল তোৰ ভাই? কি কম ফৰেশ, মোৰ দুখৰ কথা। কালি দেউতাই এক পোৱা ব্ৰইলাৰৰ মাংস আনিছিল। ভাবছিলোঁ দকচি খাম, পিছে নাপালোঁ দস্তি। লাইফটো বেকাৰ হৈ গৈছে ভাই। এক পোৱা ব্ৰইলাৰ দি ক'ত দকচি খাব পাৰিবি ভাই? পাৰলোঁ হয় দকচি খাবা, পিছে খাৱাৰ টাইমতে দুটা আলহী আহি পালা নহয়। চব সিহঁতে খালা, মোক অকল জোল দিছে, মাংস এক পিছো নিদিলে ভাই। দুখ সহ্য কেনেকৈ কৰিম ভাই? মই মৰিয়ে যাওঁগৈ ভাই, পানী নহয় পুখুৰীত জাপ দি। ভাই ৰচোন ৰ, কিয় ইমান দুখ কৰিব লাগে? অকল জোল পালি বোলে মৰিব নালাগে নহয়। সেইবিলাক বাদ দিয়া, কালি স্কুল যাবি নে নাযা? ঠাই স্কুলৰ কথা নোলাবিয়ে মোৰ আগত। এই ইংৰাজীটোৱে মাথা নষ্ট কৰি দিছে। ইংৰাজীয়ে আমাৰ আগত মানুহবিলাক কষ্ট দিছিল, এতিয়া ইংৰাজীয়ে দিছে আমাক। হয় ভাই, মোৰো মাথা নষ্ট হৈ যায়। আকাৰ উকাৰ নহ'লে কি হ'ব? যিহে জিভা ঘূৰাব নোৱাৰা শব্দ। হয় দে, যিটো গহে বুজাই নে জহে বুজাই, একো ধৰবাই নৰি। ছাৰে দেখোঁ GAME গেম বুলি ক'লা, ময়ো সুধিলোঁ যিটো গ বুজাই নেকি ছাৰ? ছাৰে অ বুলি ক'লা। পিছে কালি মই জেনেৰেলি নামৰ শব্দ এটা গেনেৰেলি বুলি পঢ়িলোঁ, ছাৰে কোবাই পেলাই টিকা ৰঙা কৰি দিছে। কালি কোব খবৰ আজিও চেং চেঙে আছে। গেনেৰেলি নহয় বোলে, সেইটো আকৌ কিবা জেনেৰেলিহে। সেইকাৰণে কালি স্কুলত নাযাওঁ মই। দে পিছে ভাই, যাওঁ দে মই এতিয়া, হাগাই লাগিল মোৰ। বেটা সেইকাৰণেতো অথনিৰ পৰা পাত পাত গোন্ধাই আছে। যা যা জল্দি যা, পেনে চেনে গেলে বেয়া কথা হ'ব। ইছ বেটা, ঘৰত হাগি চাগি নাইভি, এটা বায়ু প্ৰদূষণ কৰিব আহিবি। ময়ো ঘৰত যাই কেনে পাবজিকে খেলোঁগৈ ৰ, তাতে যি দুই চাৰিটা আপেল গাল পালি চেনি খাব লাগব। এনাইতো এটা কোনেও কুকুৰ বুলি নুপুছে। पूरा से कोई मुश्किल बक्के में बंधन को प्यार के बंधा को भी है। So let me break it all down for you. I ain't never giving up, I ain't never giving up. Taking that crown from you. I ain't worried about you, I ain't never. So let me break it all.